তোমাৰ এই কামটো কেতিয়াৰ পৰা তুমি আৰম্ভ কৰিছিলা? মানে তুমি এতিয়া 11th 12th কৰিছা, কেতিয়াৰ পৰা আৰম্ভ কৰিছিলা তোমাৰ এই গোটেই জাৰ্ণিটো? আপোনাৰ ষ্টাৰ্ট হ'ল ৱাইল্ড লাইফ ফটোগ্ৰাফীৰ পৰা। লাইক আপোনাৰ ক্লাছ 5-4 সেনেকুৱা মানত মোক ঘৰৰ পৰা এটা DSLR দিছিল। দেন সেই DSLRটো লৈ কিনে মই কি কৰিলোঁ, আপোনাৰ ৱাইল্ড লাইফ ফটোগ্ৰাফী ষ্টাৰ্ট কৰিলোঁ। সেই ৱাইল্ড লাইফ ফটোগ্ৰাফীৰ পিছত যিহেতু মোৰ মা নিজে ৰাইটাৰ হয়, মায়ে মোক আপোনাৰ ক'লে কি তুমি ৱাইল্ড লাইফ ফটোগ্ৰাফী কৰিলে নহ'ব, ৱাইল্ড লাইফৰ ওপৰত অলপ ষ্টাডি কৰা। দেন সেনেকৈ ঘৰৰ পৰাও ছাপৰ্ট কৰিলে খুবেইখিনি, আৰু ছাপৰ্টটোতো আজিকালি মেইন হয় ন, আৰু নিজৰ পৰাও এটা মানে সেই গ'ল ৱাইল্ড লাইফৰ প্ৰতি। দেন তেতিয়াৰ পৰা আৰু এতিয়ালৈকে ৱাইল্ড লাইফ ষ্টাডি কৰি কৰি মানে ইন ডিপ আৰু যাই আছোঁ এতিয়ালৈকে যিমানখিনি পাৰোঁ। হয়, আৰু মোৰ গোটেই লাইফটো মানে ৱাইল্ড লাইফৰ প্ৰতিয়ে মই মানে দি দিম আৰু এইটো। এইটো আমাৰ কাৰণে বৰ ডাঙৰ খবৰ এটা ন, অসমৰ কাৰণে ডাঙৰ খবৰ এটা। অঁ ঠিক আছে, তাৰপিছত তোমাৰ পঢ়া শুনা কেনেকৈ পেৰেল কেনেকৈ নিচা ইয়াৰ লগত? একচুৱেলি চব ক্ষেত্ৰৰে আপোনাৰ টাইম মেনেজমেণ্টটো খুব ইম্পৰ্টেণ্ট হয়। চ' মই আপোনাৰ এইবোৰটো আপোনাৰ যেনেকৈ অফ ডেছত মই কৰোঁ মেইনলি ট্ৰেকিং এইবোৰ, আৰু যদি ন স্কুল ডেছত কৰিব লাগে তেতিয়াহ'লে লিভ লওঁ, লিভ লৈ কিনে যাতে পঢ়াটো মিছ নহয় মই সেইটো আপোনাৰ মিলাবলৈ ট্ৰাই কৰোঁ। আৰু মেইনলি মই নাইট ষ্টাডি কৰোঁ, চ' নাইট ষ্টাডিটো মানে মেকআপ হৈ যায় আৰু। আৰু মেইনলি আপোনাৰ হাৰ্ড ৱৰ্ক কৰিলে নহ'ব, স্মাৰ্ট ৱৰ্ক লাগিব। চ' পঢ়াৰ ক্ষেত্ৰতো লাইক স্মাৰ্ট ৱৰ্ক হ'লে অভিয়াছলি কৰিব পাৰি। মইতো ভাবোঁ এই এই ধৰণৰ কামবিলাক যেতিয়া নেচাৰেল কামবিলাক যেতিয়া কৰিবা ন, হয় তেতিয়া বোধ কৰোঁ মাইণ্ডটো বেছি কুল থাকিব ন, আৰু তেতিয়া পঢ়া শুনাত বেছি হেল্প হ'ব চাগে। বেছি হেল্প হ'ব একচুৱেলি, কাৰণ আপুনি চাওক এতিয়া যদি মই ঘৰত থাকিলোঁ হয় তেতিয়াহ'লে মোবাইলটো চাই থাকিলোঁ হয়, এতিয়া আপুনি নিজে দেখিছে মোবাইলত ন' ছাৰ্ভিচ, মানে একো এটা চিমৰে মানে সি নাপায়। ত' মই এনেকুৱা টাইপৰ প্লেচত বেছি ভাল লাগে। আৰু আমাৰ যোনটো জেনেৰেশ্যন হয় মই এইটো ক'ব বিচাৰিম যে ৱাইল্ড লাইফৰ প্ৰতি অলপমান যোনটো ইণ্টাৰেষ্টেড হয় ন, নিজৰ মাইণ্ডটো আমি নিজৰ হেল্থটো বহুত ভাল ৰাখিব পাৰিম। যোনটো মেণ্টেল হেল্থ হয় আমাৰ, মেণ্টেল হেল্থৰ লগত ফিজিকেল হেল্থ দুটাই পেৰেলি বহুত ভাল থাকিব। ইয়াত পেৰেণ্টছেও বহুত বুজি পাব লাগিব ন? হয়, ইয়াত তোমাৰ পেৰেণ্টছে খুব হেল্প কৰিছে তোমাৰ। হয়, এইটো একচুৱেলি ছাপৰ্টটোতো খুবেই লাগিব। আৰু ছাপৰ্টৰ লগত আপোনাৰ কি হ'ল, যেনেকৈ এতিয়া এছেচৰিজৰ মই কথা ক'ম, আপুনি এতিয়া কিছুমানৰ তাতে এনেকুৱা হ'ব পাৰে আপুনি 10-20 লাখ টকাৰ মানে এছেচৰিজ থাকিব পাৰে, বাট যাৰ নিজৰ ইণ্টাৰেষ্ট নাই তেতিয়াহ'লে আপুনি একদম নোৱাৰিব। আপুনি হায়েষ্ট যিমান লাখ টকাৰে আপোনাৰ এছেচৰিজ নহওক কিয় আপুনি নোৱাৰিব। কোনোবাই আপোনাৰ এটা ষ্টিক আপোনাৰ 1 লাখৰো লৈ আহিব পাৰে, আৰু কোনোবাই আপোনাৰ বা এডাল ভাঙি কিনে বনাব পাৰে। চ' সেইটো নিজৰ লগত কথা আৰু। এই পেৰেণ্টছক কি ক'বা, এই নেচাৰৰ লগত থকা আৰু পঢ়া শুনা পেৰেলি চলাই নিয়াৰ ক্ষেত্ৰত এনেকুৱা যিবিলাক হবি, তোমাৰতো হবি দি কৰিছিলা তুমি ন? হয় হয়, মোৰ হবি আছিল এইটো, হবি আছে। ত' হবিৰ লগত পঢ়া শুনা দুয়োটাকে পেৰেলি নিয়াৰ ক্ষেত্ৰত তুমি গাৰ্জেনখিনি কি ক'বা, আমাৰ যিখিনি আমাৰ পেৰেণ্টছ যিখিনি আছে এইখিনি কি ক'বা তুমি অলপমান? ফাৰ্ষ্ট মই ক'ম কি মাইণ্ডছেটটো চেঞ্জ কৰক, কাৰণ আপোনাৰ মই বহুত এইখিনি দেখিছোঁ। এইটো খুবেই মানে আচলতে এটা দুখ লগা এটা কথা কি আজিকালি পেৰেণ্টছবোৰে মোবাইলত গেম খেলিলে প্ৰব্লেম নহয়, কিন্তু বাহিৰত যদি ফিল্ডখনত যায় খেলে তেতিয়াহ'লে বেছি মানে প্ৰব্লেম কৰায়। চ' মাইণ্ডছেটটো মেইনলি চেঞ্জ কৰিব লাগে। আৰু ৱাইল্ড লাইফটো হ'ল মানে চবতকৈ হাইলি মানে এইটো মিছআণ্ডাৰষ্টুড হয় এইটোৰ ওপৰত। দেন আপোনাৰ এনেকুৱা কিছুমান থাকে ন, এইটো এতিয়ালৈকে মানে এৱাৰনেছটো আমাৰ ছ'চাইটিত অহাই নাই ভালকৈ। চ' এইটো চেঞ্জটো মই আনিব বিচাৰি আছোঁ, আৰু পেৰেণ্টছৰ খুবেই ছাপৰ্ট লাগিব, নহ'লে আমাৰ এইটো যোনটো জেনেৰেশ্যন হয় এইটো জাষ্ট মানে
এনে গুছি যাব আমি তো আমি হুরুতে খেলিছিল এতিয়া লড়াছলি মানে নেচার লগত রিলেশন তো বহুত কমি আছে বহুত কমি আছে বহুতে মানে জুতা বজা পিন্ধি স্কুলত যায় গটিকে মাটি হয়তো গছক নাই তে মানে মাটি পানি না নেচার লগত খুব কম থাকে হয় আৰু এটো একচুয়ালি মেইন ৰোল তো হ'ব আমাৰ স্কুলৰ সো স্কুলত হয় স্কুলত আপোনালোকে এটো কৰিব লাগিব কিছুমান এনেকুৱা টিচাৰ আছে মই নিজৰ লাইফত আপোনাৰ এনকাউণ্টাৰ কৰিছোঁ লাইক কয় তুমি জংঘলত যাই কি কৰিবা তোমাৰ একোতো জংঘলত যাই একো তোমাৰ লাভ নহয় মেইন তোমাৰ লাভ হ'ব আই এছ হোৱা আই পি এছ হোৱা দুখন তিনিখন গাড়ী যাব একচুৱেলি এইটো পাৱাৰৰ লগত কথা নহয় কিছুমান এটা ছ'চাইটিৰ কাৰণে যদি কাম কৰিব খোজোঁ আই এছ আই পি এছৰ এটা বেলেগ কাম হয় আৰু আমাৰ যোনটো ৱাইল্ড লাইফ এৱাৰনেছ যোনটো মই কৰিব যাই আছোঁ এইটো এটা বহুত এটা বেলেগ আপোনাৰ ডিপাৰ্টমেণ্ট বুলি ক'ব পাৰে আৰু লগতে এইটো খুবেই ইম্পৰ্টেণ্ট মানে টপিক হয় যদি ৱাইল্ড লাইফে নাথাকে আমাৰ লগত নেচাৰে নাথাকে দেন এনিথিং ইজ নট পচিবল ৱাইল্ড লাইফৰ কাৰণে তুমি এটা ক্লাব খুলিছা নেকি শুনিব পাইছোঁ হয় এইটো এটা গ্ৰুপ খুলিছোঁ মই দ্য বনৰীয়া এক্সপ্ল'ৰাৰ্ছ বুলি বনৰীয়া এক্সপ্ল'ৰাৰ্ছ অল অভাৰ আমি ইণ্ডিয়া ইয়াতে মানুহ লৈ আছোঁ নট অল অভাৰ ইণ্ডিয়া অল অভাৰ ৱৰ্ল্ডত লৈ আছোঁ বাট মেইনলি আমি আছামত ফ'কাছ কৰি আছোঁ আছাম আৰু নৰ্থ ইষ্টৰ আমাৰ এৰিয়াখিনিত চ' চাওঁ এইটো কি হয় ঠিকে আছে চ' ৰিটেছ আমাৰ লগত আছে ত' ৰিটেছ আছে আমাৰ লগত আৰু ৰিটেছৰ লগত মই এই নতুনকৈ সম্পৰ্ক স্থাপন কৰিম বুলি ভাবিছোঁ ময়ো নেচাৰৰ লগত সৰুৰ পৰা থকাৰ বিৰাট ইচ্ছা এটা আছিল আৰু তেনেকৈয়ে মই স্কুলত থাকিলোঁ ইমান দিনে এতিয়াও আছোঁ বাৰু স্কুলত ত' তাৰ লগে লগে অকণমান মই ভাবিছোঁ ৰিটেছৰ লগত মই কাম কৰিম আৰু ৰিটেছৰ সম্ভাৱনা জীৱনটোৰ লগত থাকিবলৈ পাই আমি খুব ভাল পাইছোঁ আমাৰ গোটেই টীমটো আছে গোটেই টীমটো ৰিটেছৰ টীম গোটেইখিনি আছে আৰু সকলোৱে মোক বৰ সহযোগ কৰিছে মই ভাল পাইছোঁ গোটেই ৰিটেছে বাকী গোটেই টীমটোৱে মোক আজি খুব হেল্প কৰিছে তেওঁলোকে মোতকৈ সৰু গোটেইকেইটা মোৰ ষ্টুডেণ্টৰ লেখীয়া হ'লেও তেওঁলোকৰ লগত ময়ো এনজয় কৰিব পাৰিছোঁ নিশ্চয় ন কেনে পাইছা মোৰ লগত কেনে পাইছা খুব ভাল লাগিছে মানে আপোনাৰ এইজক লৈ আপুনি যোনটো এটা ৱাইল্ড লাইফৰ প্ৰতি মানে দিব খুজিছে মোৰ কথা খুব ভাল লাগিছে আৰু যোনখিনি আপুনি মানে মোক কথা কৈছে কি স্কুলবোৰৰ কথা আপোনাৰ সেইটো মোৰ মানে খুবেই ভাল লাগিছে কি এইটো টাইমতো আপুনি এনেকুৱা টাইপৰ চিন্তা যে কৰিছে নহ'লে কিছুমান মানে আপোনালোকৰ টাইমত কি কৰে মানুহবোৰে কিছুমানৰ বেলেগৰ সমালোচনাত মানে থাকে চ' আপুনি যে সেই সমাজখনৰ পৰা ওলাই কিনে আপুনি যে ৱাইল্ড লাইফৰ প্ৰতি কৈছে মোক খুব ভাল লাগিছে এইটো কথা খুব ইম্প্ৰেছিভ থেংক ইউ ত' ঠিকে আছে আমি ৰিটেছৰ লগত কিছু আজি দিনটো প্ৰায় কটাম ৰিটেছে নিশ্চয় সময় দিব আজি অলপ তেওঁৰ বহুত কিবাকিবি কেপাচিটি আছে আমি বহু ৰাইজে দেখা পাইছোঁ আৰু দেখা পাম আৰু ৰিটেছক আমি গোটেই টীমটোৱে হেল্প কৰিম বুলি আমি কথা দিছোঁ আৰু আমি আগবাঢ়ি যাই থাকিম আহক মোৰ লগত থাকক